হেল্ল' আজি এইফালে দেখিছে প্ৰেছাৰ কুকাৰত বুট দালিয়াৰ আলু এয়া কালি খাইছিলোঁ কালি গধূলি খোৱা হয় এয়া আজিহে আৰু ভিডিঅ'টো দিবলৈ লৈছোঁ আপোনালোকৰ মাজলৈ আগবঢ়াই এতিয়া মই এইখিনি বইল কৰি ল'ম বইল কৰি লৈ কিহৰকে বনাম নাখাম বাৰু এইফালে বইল কৰিবৰ কাৰণে প্ৰেছাৰ কুকাৰত দি ল'লোঁ হালধি নিমখ দি দিছোঁ আৰু দিন তাতে আৰু তেজপাত এখিলা দি দিছোঁ এয়া এতিয়া পাতি দিলোঁ প্ৰেছাৰ কুকাৰটো আৰু পাতি আৰু এইফালে এতিয়া থৈছিলোঁ কাজু আৰু মগজ এইকেইটা পিচি ল'ম আৰু ইফালে একেবাৰে কাটি থৈছোঁ পিঁয়াজ আৰু আদা ৰচুন আৰু এইখিনি পেষ্ট কৰা হৈ গ'ল এইফালে হৈ গৈ এতিয়া মই এইফালে বনাম পনীৰ লগত মানে বনাই খাইছিলোঁ পনীৰ কাটি ল'ম আৰু ধুনীয়াকৈ পিচ পিচকৈ আৰু কাটি এইফালে দি ল'লোঁ কেৰাহীত বাটাৰ অকণমান দি দিলোঁ আৰু বাটাৰখিনি পনীখন অকণমান ফ্ৰাই কৰি লৈছোঁ আমি তেতিয়া ভাল হয় আৰু এইফালে ফ্ৰাই কৰা হৈ গ'ল হৈ গ'ল আৰু তাতে মই এতিয়া দি দিলোঁ পিঁয়াজ দি দিলোঁ পিঁয়াজখিনি ৰঙচুৱা হ'ল বুটলি আৰু আলুখিনি আৰু এইফালে বুদলি আলু মানে কি ভাঙি দিলোঁ অকণমান গ্ৰেভি হ'বৰ কাৰণে আৰু তাতে দি দিলোঁ পিঁয়াজ কৰি থকাখিনি কা মগজ আৰু কাজুখিনি আলু ইয়াতে এতিয়া দি দিয়া হ'ব আৰু মানে পনীয়া পনীৰ দি দিয়া হৈ গ'ল এতিয়া আৰু তৰকাৰী হৈ গ'ল কণী বনাবৰ কাৰণে বেছি সময় নালাগে আৰু অলপ সময় লাগে কাৰণ এইখিনি বইল কৰি ল'লোঁ যে আৰু ইফালে ৰেডি হৈ গ'ল আৰু পনীৰ তৰকাৰী আজি আৰু ইফালে ভাতো বাঢ়ি দিলোঁ আৰু খাবৰ কাৰণে হাঁহ বহুত দিন মানে নিৰামিষ খোৱা নাছিলে সেই গতিকে আৰু বনালোঁ পনীৰ তৰকাৰী এইখিনি হৈ গ'ল আপোনালোকে ভিডিঅ'টো সকলোৱে চাই আৰু লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই সকলোকে আশা থাকিল আৰু এই ভাজি আকৌ মানে দুপৰীয়া কিনো খাবলৈ মানে ল'লোঁ আৰু এয়া কি বনাবলৈ ল'লোঁ তাকো দেখাব লৈছোঁ আপোনালোকক ভিডিঅ'টো চাই থাকক আগলৈকে সম্পূৰ্ণকৈ অকণো নকটাকৈ চাই এই আজি দুপৰীয়া খাবৰ কাৰণে এইফালে আলু ফ্ৰাই কৰি লৈছোঁ ফ্ৰাই প্ৰথমতে আলুখিনি ফ্ৰাই কৰি লৈছোঁ তাৰপিছত দেখাম কিহৰ লগত বনাম আৰু এইফালে কাটি ল'লোঁ পিঁয়াজ কাটিলোঁ এইফালে ধনিয়া কাটি থৈছোঁ আদা ৰচুন এইফালে পেষ্ট কৰি থৈছোঁ এতিয়া দেখাইছোঁ বাৰু কিহৰ লগত বনাবলৈ লৈছোঁ এইফালে দিছে পকীয়া মানে বহুত দিন খোৱা নাই আমাৰ শিৱসাগৰ ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্টত বন্ধ হৈ আছিলে যে সেই গতিকে আজিয়ে খাওঁ বোলো খাবৰ কাৰণে আৰু এইফালে যা যোগাৰ কৰি ল'লোঁ এইফালে আলুখিনি ফ্ৰাই কৰা হৈ গৈছে আৰু এতিয়া এটা দি দিম মাংসখিনি বইল কৰি থওঁ মাংসখিনি আদি দিলোঁ আৰু এতিয়া বইল কৰি থওঁ মাংসখিনি মানে কি বইল কৰি ল'লে ভাল আৰু সেনেকৈ ভালকৈ সিজে মানে এইটো বস্তু বইল কৰিয়ে খাব লাগে দেই সদায় মানুহ এইফালে এতিয়া ভাজি আছোঁ ইয়াতে দি দিম আৰু ধুনীয়াকৈ আৰু নিমখ হালধি মছলা দি দিয়া হৈ গ'ল আৰু এইফালে এতিয়া দি দিম লাইশাক ধুনীয়াকৈ লগতে বনাই খাওঁ লাইশাকৰ লগত মিলে আৰু মানে এইটো বস্তু বেছি ভাল ধৰণে গতিকে আৰু লাইশাকৰ এতিয়া লাইশাকৰ ছিজন গতিকে আৰু লাইশাকৰ লগতে খাবলৈ ল'লোঁ আৰু ইফালে তৰকাৰী হৈ গৈছে আৰু মানে লাইশাক সিজিছে লাইশাক মানে সি আধা সিজাকৈও খাবলৈ ভাল বেয়া নহয়খিনি হৈ গৈছে হৈ যোৱাৰ পিছতে আৰু খাব লাগিব হা আৰু এইফালে হৈ গ'ল খাম আৰু পিছত তেতিয়া আৰু মোৰ ভিডিঅ'টো চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ থাকিল আৰু আগলৈও যেন এনেদৰে চাই থাকিব মৰম দিব চেনেহ দিব সকলোৱে হা নজনা কথাটো শিকাই দিব কেইবাইবাই আছিলোঁৱেই